নলবাৰীৰ কটাকুচিত নিশা বনৰীয়া হাতীৰ তাণ্ডৱ। বনৰীয়া হাতীৰ তাণ্ডৱত টচ নচ ঘৰ দুৱাৰ। কটাকুচিৰ ৰতন দাসৰ বাসগৃহত নিশা বনৰীয়া হাতীৰ উপদ্ৰৱ। সন্তান চিকিৎসালয়ত থকাৰ বাবে ঘৰত নাছিল কোনো মানুহ। ছটাকৈ বনৰীয়া হাতীৰ জাকে থিতাপি লৈছে অঞ্চলটোত। পুনৰবাৰ জনাইছো, নলবাৰী কটাকুচিত নিশা বনৰীয়া হাতীৰ তাণ্ডৱ। অঞ্চলটোত ছটাকৈ বনৰীয়া হাতীৰ জাকে থিতাপি লৈছে। বনৰীয়া হাতীৰ তাণ্ডৱত টচ টচ হৈছে ঘৰ দুৱাৰ। কটাকুচিৰ ৰতন দাসৰ বাসগৃহত নিশা বনৰীয়া হাতীৰ উপদ্ৰৱ। সন্তান চিকিৎসালয়ত থকাৰ বাবে ঘৰত কোনো নাছিল আৰু ছটাকৈ বনৰীয়া হাতীৰ জাকে থিতাপি লৈছে কটাকুচিৰ অঞ্চলটোত। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 86386-61821 আৰু 88128-31556 নম্বৰত। এনি ভাৰত 24ৰ উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে, য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাছ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।